হাই ফ্ৰেণ্ডছ, আজি মই লৈ আহিব বিচাৰিছোঁ আপোনালোকৰ আগত মেডিয়েভেল ইণ্ডিয়ান হিষ্ট্ৰী অৰ্থাৎ মধ্যকালীন ভাৰতীয় ইতিহাসৰ কিছুমান ছিলেক্টেড কুৱেশ্যন এনচাৰসমূহ, যিবোৰ কুৱেশ্যন এনচাৰসমূহ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামসমূহত আগৰ চাকৰিসমূহৰ বা ইণ্টাৰভিউসমূহত অহাত দেখা গৈছে। মই বহুতো ষ্টাডি আৰু এনালাইচিছৰ দ্বাৰা এইবোৰ কুৱেশ্যনসমূহ ছিলেক্ট কৰি আজি আপোনালোকৰ আগত লৈ আহিব বিচাৰিছোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে শেষৰ পৰা অন্তিমলৈকে চাব যাতে আপোনালোকে বিভিন্ন ধৰণৰ এই এক্সামত সহজে লিখিব পাৰে। ফ্ৰেণ্ডছ, আজি এই আলোচনা কৰাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে ফ্ৰেণ্ডছ, এইটো মোৰ চেনেলখন সম্পূৰ্ণভাৱে শৈক্ষিক অৰ্থাৎ এডুকেশ্যনেল চেনেল আৰু ইয়াত বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ' যেনে জব ৰিলেটেড PBS ইয়াৰ চোল্ভ ভিডিঅ' বা GK বা কাৰেণ্ট এফেয়াৰ্ছ বা বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ মই লৈ আহি থাকোঁ। চ' ফ্ৰেণ্ডছ, যদি আপোনালোকে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰে, যদি আপডেট হৈ থাকিব বিচাৰে, চ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, মই এতিয়া আগবাঢ়ো আজিৰ এই আলোচনালৈ। ফ্ৰেণ্ডছ, আগতে জনাইছোঁ যে আজি আমি আলোচনা কৰিব ওলাইছোঁ মেডিয়েভেল ইণ্ডিয়া অৰ্থাৎ মধ্যকালীন ভাৰতৰ ইতিহাসৰ কিছুমান ছিলেক্টেড কুৱেশ্যন, যিবোৰ কুৱেশ্যনবোৰ বিভিন্ন ধৰণৰ এক্সামসমূহত আহি আছে। চ' ফ্ৰেণ্ডছ, এতিয়া আগবাঢ়িছোঁ মই আলোচনালৈ। এক নম্বৰত কুৱেশ্যন সোধা হৈছে আৰু তলত এনচাৰ চাৰিটা এনচাৰ দিয়া হৈছে ABCD বুলি। ইয়াৰ পৰা শুদ্ধ এনচাৰটো আপোনালোকে বাছিবলৈ দিছে। চ' ফ্ৰেণ্ডছ, এক নম্বৰত সুধিছে যে হু ৰট তুজুক ই বাবৰি। এক নম্বৰ সুধিছে হু ৰট তুজুক ই বাবৰি অৰ্থাৎ তুজুক ই বাবৰি নামৰ কিতাপখনৰ লিখক কোন বুলি সুধিছে। আৰু এত দিছে শ্বাহজাহান, বিত দিছে বাবৰ, চিত দিছে আকবৰ আৰু ডিত দিছে নান অফ দিজ। চ' ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব বাবৰ, অৰ্থাৎ বাবৰে তেওঁৰ এই আত্মজীৱনীখন তেওঁ নিজে লিখিছিল। চ' তুজুক ই বাবৰিৰ লিখক হৈছে বাবৰ। ফ্ৰেণ্ডছ, এতিয়া আগবাৰো আমি দুই নম্বৰ কুৱেশ্যনৰ ফালে। ইয়াত দুই নম্বৰত সুধিছে যে ইন হুইচ ইয়াৰ বেটল অফ কনৌজ ৱাজ হেল্ড অৰ্থাৎ বেটল অফ কনৌজ, অৰ্থাৎ কনৌজৰ যুদ্ধখন কেতিয়া সংঘটিত হৈছিল। ইয়াত দিছে 1540, বিত দিছে 1548, চিত দিছে 1526 আৰু ডিত দিছে 1509 অফ ডিজ। চ' ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব এ নামৰ অৰ্থাৎ 1540 খ্ৰীষ্টাব্দত বেটল অফ কনৌজ অৰ্থাৎ কনৌজৰ যুদ্ধখন সংঘটিত হৈছিল। আৰু এই যুদ্ধখন ফ্ৰেণ্ডছ আপোনালোকে জানি থোৱা উচিত যে এই যুদ্ধখন হুমায়ুন আৰু শ্বেৰ শ্বাহৰ মাজত হৈছিল। শ্বেৰ শ্বাহ অৰ্থাৎ এই 1540 চনৰ কোন যুদ্ধখন হুমায়ুন প্লাছ শ্বেৰ শ্বাহৰ মাজত হৈছিল। চ' ফ্ৰেণ্ডছ, এতিয়া আমি আগবাঢ়ো তিনি নম্বৰ কুৱেশ্যনৰ ফালে। তিনি নম্বৰ কুৱেশ্যনত সুধিছে যে হুইচ মাৰাথান কিং ৱাজ নৌন এজ ছত্ৰপতি, কোনজন মাৰাথান ৰজাজন ছত্ৰপতি নামেৰে জনাজাত বুলি ইয়াত সুধিছে। আৰু এনচাৰ এত দিছে ৰামেশ্বৰ, বিত দিছে ৰামদাস, চিত দিছে শিৱাজী আৰু ডিত দিছে নান অফ দিছ অৰ্থাৎ অপৰ কোনো এটাও নহয়। চ' ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব যে শিৱাজী ৰজাজন, মাৰাথান ৰজাজন ছত্ৰপতি নামেৰে জনাজাত ছত্ৰপতি শিৱাজী অৰ্থাৎ ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হৈছে শিৱাজী ৰজাজন ছত্ৰপতি নামেৰে জনাজাত আছিল। চ' ফ্ৰেণ্ডছ, এতিয়া আমি আগবাঢ়িছোঁ চাৰি নম্বৰ কুৱেশ্যনৰ ফালে। আৰু ইয়াত সুধিছে যে হু ৱাজ দ্য ৰাইটাৰ অফ হুমায়ুন নামা অৰ্থাৎ হুমায়ুন নামাৰ লিখকজন কোন বুলি সুধিছে। আৰু ইয়াৰ
সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব ফ্ৰেণ্ডছ হুমাই এট দিছে হুমায়ুন বিত দিছে গুলবান বেগম চিত দিছে শ্বাহজাহান আৰু ডিত দিছে নান অফ দিছ চ' ফ্ৰেণ্ডছ ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব গুলবান বেগম অৰ্থাৎ গুলবান বেগম হৈছে হুমায়ুন নামৰ লেখিকা এতিয়া ফ্ৰেণ্ডছ আমি আগবাঢ়িব ওলাইছোঁ চাৰি নম্বৰ কুৱেশ্যনৰ ফালে আৰু ইয়াত সুধিছে যে ইন হুইচ ইয়াৰ ফাৰ্ষ্ট বেটল অফ পানীপথ ৱাজ হেল্ড অৰ্থাৎ প্ৰথম পানীপথৰ যুদ্ধখন কেতিয়া সংগঠিত হৈছিল পানীপথ যুদ্ধ অৰ্থাৎ প্ৰথম পানীপথ যুদ্ধখন কেতিয়া সংগঠিত হৈছিল বুলি ইয়াত সুধিছে এত দিছে 1526 বিত দিছে 1556 চিত দিছে 1528 আৰু ডিত দিছে নান অফ দিজ আৰু ফ্ৰেণ্ডছ ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব এ অৰ্থাৎ 1526 খ্ৰীষ্টাব্দত ফাৰ্ষ্ট বেটল পানীপথৰ প্ৰথম যুদ্ধখন সংগঠিত হৈছিল আৰু ফ্ৰেণ্ডছ জানি থোৱা উচিত যে এই যুদ্ধখন ফাৰ্ষ্ট পানীপথৰ যুদ্ধখন ইব্ৰাহিম লোডি আৰু বাবৰৰ মাজত ইব্ৰাহিম লোডি আৰু বাবৰৰ মাজত হৈছিল চ' ফ্ৰেণ্ডছ আমি এতিয়া আগবাঢ়িছোঁ পাঁচ নম্বৰ কুৱেশ্যনৰ ফালে ইন হুইচ ইয়াৰ দ্য ছেকেণ্ড বেটল অফ পানীপথ ৱাজ হেল্ড ইয়াতো সেই একে সুধিছে এইটো আগতো আছিল ফাৰ্ষ্ট বেটল অফ পানীপথ প্ৰথমখন যুদ্ধ আছিল এইটো ছেকেণ্ড যুদ্ধ হয় চ' ফ্ৰেণ্ডছ এইটো এইবিলাক এই দুটা কুৱেশ্যন নহয় ইয়াত যিবিলাক আমি মই আজি আপোনালোকক আগত প্ৰস্তুত কৰিছোঁ এইবিলাক কুৱেশ্যন চব কুৱেশ্যনবিলাক অতি কমন কুৱেশ্যন আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইবিলাক আগৰ কুৱেশ্যন এনচাৰ এক্সামসমূহতো আহিছে আপোনালোকে আগৰ পুৰণি কুৱেশ্যন পেপাৰবোৰ খুলি চাব পাৰে চ' ফ্ৰেণ্ডছ এইবিলাক সম্পূৰ্ণভাৱে লাষ্টলৈকে এণ্ডিংলৈকে চাব আৰু মনত ৰাখিব এইবোৰৰ পৰাই আহে বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে কুৱেশ্যনবোৰ চ' ইয়াত সুধিছে যে ছেকেণ্ড বেটল অফ পানীপথ কেতিয়া অনুষ্ঠিত হৈছিল অৰ্থাৎ পানীপথৰ দ্বিতীয় যুদ্ধখন আৰু ইয়াতে দিয়া হৈছে 1527 এত দিছে বিত দিছে 1556 চিত দিছে 1524 আৰু ডিত দিছে নান অফ দিছ ইয়াৰ ফ্ৰেণ্ডছ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব 1556 বিত 1556 চ' ফ্ৰেণ্ডছ এইটো দুটি আছিল ন প্ৰথমখন আছিলে 1500 কিমান আছিলে 1526 আছিলে ন এতিয়াৰ আছে দ্বিতীয়খন আছে 1556 চ' ফ্ৰেণ্ডছ আপোনালোকে মনত ৰখা উচিত যে প্ৰথমখন আৰু দ্বিতীয়খনৰ মাজত 30 বছৰৰ ডিফাৰেঞ্চ আছে প্ৰথমখন আছে 1526 আৰু যদি ইয়াত 30 বছৰ আপুনি যোগ কৰি দিয়ে তেন্তে 1556 হয় চ' প্ৰথম আৰু দ্বিতীয়খন এইটোৰ মাজত যুদ্ধৰ মাজত 15 বছৰ গেপছ আছিলে প্ৰথমখন আছিলে ফাৰ্ষ্ট বেটল অফ পানীপথ ৱাজ হেল্ড ইন 1526 এণ্ড ছেকেণ্ড বেটল অফ পানীপথ ৱাজ হেল্ড ইন 1556 অৰ্থাৎ প্ৰথম পানীপথৰ প্ৰথম যুদ্ধখন হৈছিল প্ৰথম যুদ্ধখন হৈছিল 1526ত আৰু দ্বিতীয়খন হৈছিল 1556ত চ' ফ্ৰেণ্ডছ এতিয়া আমি আগবাঢ়িছোঁ ছয় নম্বৰ কুৱেশ্যনৰ ফালে আৰু ইয়াত সুধিছে যে হু ৱাজ দ্য ফাৰ্ষ্ট মুছলিম ৰুলাৰ টু কেম ইন ইণ্ডিয়া কোনজন প্ৰথম মুছলিম শাসকজন প্ৰথমে ইণ্ডিয়াত আহিছিল বুলি সুধিছে এত দিছে ইব্ৰাহিম লোডি বিত দিছে মহম্মদ বিন কাছিব চিত দিছে মহম্মদ ঘোৰী আৰু ডিত দিছে নান অফ দিছ চ' ফ্ৰেণ্ডছ ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব ইব্ৰাহিম লোডি নামৰ মুছলিম ৰজাজন পোন প্ৰথমবাৰৰ বাবে ভাৰতলৈ আহিছিল চ' ফ্ৰেণ্ডছ এতিয়া মই আগবাঢ়িছোঁ 7 নম্বৰ কুৱেশ্যনৰ ফালে আৰু ইয়াত সুধিছে যে সুৰসাগৰ বুক ৰট বাই হোম ফ্ৰেণ্ডছ এইটো কুৱেশ্যনখন ভক্তি মুভমেণ্টৰ পৰা মই লৈছোঁ আৰু ভক্তি মুভমেণ্টৰ পৰা বহুতো কুৱেশ্যন আছিলে ইয়াত কমন কুৱেশ্যন যেন এইটোৱে লাগিছে চ' মই আপোনালোকক আগত প্ৰস্তুত কৰিছোঁ ইয়াত সুধিছে যে সুৰসাগৰ বুক কোনে লিখিছিল এত দিছে ৰামদাস বিত দিছে সুৰদাস চিত দিছে মীৰাবাই আৰু ডিত দিছে নান অফ দিছ ফ্ৰেণ্ডছ ইয়াৰ সম্পূৰ্ণভাৱে
শুদ্ধ এনচাৰটো হ'ব সূৰদাস, অৰ্থাৎ সূৰদাসে সূৰসাগৰ নামৰ কিতাপখন লিখিছিল। ফ্ৰেণ্ডছ, এইটো আপোনালোকৰ মনত ৰখা বহু সহজ উপায় যে সূৰ আগত ইয়াত কুৱেশ্যনতো সূৰ বুলি দিছে আৰু এনচাৰতো সূৰ মিলিছে। চ' এইটো এটা শ্বৰ্ট মেথড বা এটা টিপছ হয় মনত ৰখাৰ উপায়সমূহ। এইটো আপোনালোকে এনেদৰে ৰাখিব পাৰে, যেনেদৰে সূৰ সাগৰ কিতাপৰ নাম আছে, ইয়াত ৰাইটাৰ আছে সূৰদাস, চ' নামখন মিলিছে আৰু ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটোৱে এইটোৱে হ'ব। সূৰদাস হৈছে সূৰসাগৰ নামৰ কিতাপখনৰ লিখক। এতিয়া আমি আগবাঢ়িছোঁ ফ্ৰেণ্ডছ আঠ নম্বৰ কুৱেশ্যনৰ ফালে, আৰু ইয়াত সুধিছে যে হু ৱাজ দ্য মষ্ট পাৱাৰফুল ৱমেন ৰুলাৰ ইন মোগল এম্পায়াৰ। মোগল সাম্ৰাজ্যখনৰ আটাইতকৈ প্ৰভাৱশালী মহিলা মহিলা ৰুলাৰজন, শাসকজন কোন আছিল বুলি সুধিছে। এ দিছে ৰাজিয়ে, বি দিছে বেগম জান, চি দিছে বেগম চাহিবা, আৰু ডি দিছে নান অফ দিছ। চ' ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব হৈছে ৰাজিয়া, অৰ্থাৎ ৰাজিয়া হৈছে মোগল সাম্ৰাজ্যৰ আটাইতকৈ শক্তিশালী আৰু প্ৰভাৱশালী মহিলা শাসক ৰাজিয়া। চ' ফ্ৰেণ্ডছ, এতিয়া মই আগবাঢ়িছোঁ ন নম্বৰ কুৱেশ্যনৰ ফালে, আৰু ইয়াত সুধিছে যে ইন হুইচ ইয়াৰ ছেকেণ্ড বেটল অফ তৰাইন ৱাজ হেল্ড, অৰ্থাৎ তৰাইনৰ দ্বিতীয় যুদ্ধখন কেতিয়া সংঘটিত হৈছিল। ইয়াত আৰু এনচাৰত দিছে, এ দিছে 1993, বি দিছে 1991, আৰু চি দিছে 1992, আৰু ডি দিছে নাইন অফ দি। চ' ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব বি, অৰ্থাৎ 1992 খ্ৰীষ্টাব্দত ছেকেণ্ড বেটল অফ পানীপথ, অৰ্থাৎ বেটল পথত দ্বিতীয় যুদ্ধখন সংঘটিত হৈছিল, আৰু এই যুদ্ধখন বৈৰম খান আৰু এই যুদ্ধখন কাৰ কাৰ মাজত হৈছিল এইটো মই চব ফ্ৰেণ্ডছ পাহৰিছোঁ, আপোনালোকক ক্ষমা প্ৰাৰ্থনা কৰিছোঁ এইটো পাহৰাৰ কাৰণে। কিন্তু ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব ছেকেণ্ড বেটল অফ পানীপথটো 1992। ফ্ৰেণ্ডছ, আপোনালোকে ভুল নকৰিব যে ইয়াত কুৱেশ্যনত সোধা হৈছে ছেকেণ্ড বুলি, দ্বিতীয়খন এইটো হয়, প্ৰথমখন নহয়। আৰু প্ৰথমখন যদি আপোনালোকে মনত ৰাখিব, এইটো 1900 আগত হৈছিল, 1191 খ্ৰীষ্টাব্দত। অৰ্থাৎ যদি ফাৰ্ষ্ট বুলি সোধে, এইটো ফাৰ্ষ্টত যি আছে 1991 হ'ব, আৰু যদি ছেকেণ্ডখন সোধে 92 হ'ব, দুই হ'ব। আপোনালোকক সহজ উপায় যে যদি ফাৰ্ষ্টখন সোধে 1901 হ'ব, হ'লে হয়, আৰু ইয়াত দ্বিতীয়খন খুজিছে সেইকাৰণে 1902 আছে। চ' ফ্ৰেণ্ডছ, এতিয়া আগবাঢ়িছোঁ 10 নম্বৰ কুৱেশ্যনৰ ফালে, আৰু এইটো আজিৰ অন্তিম প্ৰশ্ন হয়, আৰু এইটো সুধিছে যে হু ৱাজ দ্য অথৰ অফ আকবৰনামা, অৰ্থাৎ আকবৰনামা গ্ৰন্থখনৰ লিখক কোন। এ দিছে আবুল ফজল, বি দিছে আকবৰ, চি দে দিছে বাবৰ, আৰু ডি তে দিছে নান অফ দিজ। ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হ'ব যে ফ্ৰেণ্ডছ, ইয়াৰ সম্পূৰ্ণভাৱে শুদ্ধ এনচাৰটো হৈছে এ, অৰ্থাৎ আবুল ফজল। আবুল ফজল হৈছে আকবৰনামা নামৰ কিতাপখনৰ লিখক। চ' ফ্ৰেণ্ডছ, আজি মোৰ এই আজি লৈ অহা ভিডিঅ'খন আপোনালোকে কেনে লাগিছে আপুনি কমেণ্টতো ক'ব, যদি ভাল লাগিছে এটা লাইক কৰিব, আৰু যদি এনেধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ যেনে জবছ ৰিলেটেড বা এনেধৰণৰ জি কে বা কাৰেণ্ট এফেয়াৰ্ছ বা বিভিন্ন ধৰণৰ এনে শৈক্ষিকমূলক বা এডুকেশ্যনেল ভিডিঅ'সমূহ যদি পাই থাকিব বিচাৰে, তেন্তে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰৰ বেল বটনটো ক্লিক কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকে এনেধৰণে প্ৰিপাৰেশ্যন বিভিন্ন জবৰ কাৰণে প্ৰিপাৰেশ্যন কৰি থকা ফ্ৰেণ্ডছসমূহ আছে, চ' মোৰ এই ভিডিঅ'সমূহ লিংক ভিডিঅ'ৰ লিংকছসমূহ আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। আৰু লগতে ফ্ৰেণ্ডছ, আপোনালোকক জনাব বিচাৰিছোঁ যে মোৰ ডিছক্ৰিপশ্যনত বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহ এনে জি কে হিষ্ট্ৰী বা কাৰেণ্ট এফেয়াৰ্ছ বা অসম জি কে বা আছাম হিষ্ট্ৰী বা বিভিন্ন ধৰণৰ শৈক্ষিকমূলক ভিডিঅ'সমূহৰ লিংকছসমূহ দিছোঁ। আপোনালোকে যদি ইচ্ছুক হয় আৰু চোৱাৰ ইচ্ছা কৰে, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, তেন্তে আপোনালোকে চাব পাৰে।
থেংক ইউ, অল দ্য বেস্ট।